নমস্কাৰ বন্ধুসকল পুনৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি আহি উপস্থিত হৈছোহি নাহৰকটীয়া সমষ্টিৰ জামুগুৰি কুঁৱৰী পথাৰৰ থকা এখন কোম্পানী ব্ৰইলাৰ ফাৰ্মত উপস্থিত হৈছোহি। ইয়াত এজন ব্যক্তিয়ে অতি সুন্দৰভাৱে এখন কোম্পানী ব্ৰইলাৰ ফাৰ্ম চলাই আছে। তেখেতৰ পৰা আজি জানিবলৈ চেষ্টা কৰিম যে কোম্পানী ব্ৰইলাৰ ফাৰ্ম এখনত কিমান লাভ আৰু কিমান লোকচান হয়, কেনেকৈ তেখেতে এই কোম্পানী ব্ৰইলাৰ ফাৰ্মখন আৰম্ভ কৰিলে, কিমান চনৰ পৰা আৰম্ভ কৰিলে, এই সকলোবিলাক আজি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম। আৰু এই ভিডিঅ'টো মই বিশেষকৈ এইটো কাৰণে বনাইছোঁ যে আমাৰ যিসকল ব্যক্তিয়ে এতিয়া কিবা এটা কৰিম বুলি মনত ভাবি আছে, কিন্তু তেখেতৰ মূলধনৰ অভাৱৰ কাৰণে ধৰক কৰিব পৰা নাই আৰু ভাবি আছে কৰিম বুলি, সেইসকলৰ কাৰণে বিশেষকৈ এই ভিডিঅ'টো খুব ইম্পৰ্টেণ্ট হ'ব যে তেখেতসকলে কোম্পানী ফাৰ্মৰ জৰিয়তে যথেষ্টখিনি উপকৃত হ'ব পাৰিব। আচলতে সেইকাৰণে মই বহুতে নাজানে আমাৰ এই কোম্পানী ফাৰ্মৰ পৰা কিমান লাভালাভ হয়, সেই বিষয়ে আজি আপোনালোকে সকলো গম পাব। এই ভিডিঅ'টো যাতে আপোনালোকে শেষলৈকে চায়। আহক এতিয়া সকলোবিলাক কথা তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰোঁ আৰু আজি ভালদৰে তেখেতৰ গোটেই কোম্পানীৰ বিষয়ে গোটেই কথাবিলাক আমি তেখেতৰ পৰা জানিম। এতিয়া আহক। ধুনীয়া দাদা, নমস্কাৰ। নমস্কাৰ। আপোনাৰ নামটো আৰু আপোনাৰ ঠিকনাটো পোনপ্ৰথমে আপুনি কৈ দিবচোন। মোৰ নামটো হ'ল শ্ৰী তৰুণ কোঁৱৰ। মোৰ ঘৰ হ'ল জামুগুৰি কুঁৱৰী পথাৰ বি এম চি বুলি কয় আৰু। হয়। আপুনি এই ফাৰ্মখন কিমান চনৰ পৰা আৰম্ভ কৰিছিলে আৰু আপুনি কি ভাবি প্ৰথম এই ব্ৰইলাৰ ফাৰ্মিঙত আহিলে, মানে আপুনি এই কোম্পানী ফাৰ্মখন কৰিম বুলি ভাবিছিলে? হয় হয়, মই মানে অকণমান সেই মাহটো পাহৰি গৈছোঁ, কিন্তু 2019 চন মানতে হেৰি হোৱা আৰম্ভ কৰা, এতিয়া প্ৰায় 3 বছৰ মোৰ হৈ গ'ল। তাৰপৰা প্ৰথম মানে এনেকুৱা হ'ল, ইয়াতে মানে এনেই মই অলপতে শুনি পাইছিলোঁ যে যিসকলে মানে ফাৰ্ম কৰিবলৈ ইচ্ছা কৰে, ব্ৰইলাৰ পুহিবৰ কাৰণে ইচ্ছা কৰে, তেওঁলোকে মানে জড়িত হ'ব পাৰিব বুলি এনেকৈ মিটিং এখন হ'ব বুলি এনেকৈ শুনিলোঁ। হয়। তাৰপৰা মই তেওঁৰ নামটো ল'ব লাগিব, তাই হ'ল শ্ৰীমতী পূৰবী গগৈ। হয়। তেখেতে মোক আমাৰ মাইকী মানুহ ক'লে, তেনেকৈ শুনি পানি এনেই মই মানুহজনীক পঠিয়ালোঁ কেনেকুৱা কি মানে শুনিবৰ কাৰণে মিটিংখন। তাৰপিছত তেতিয়া পাছত গম পালোঁ যে দুলীয়াজনো হৈছিল তেওঁলোকে মানে ফাৰ্ম কৰিবলৈ যিসকলে ইচ্ছুক আৰু তেওঁলোকক মানে হেৰি কৰিম বুলি হেৰি কৰিছিলে আৰু পোৱালি দিম বুলি তেনেকৈ হেৰি কৰিছিলে। কিন্তু পাছত দেখিলোঁ তেওঁলোকে দিব নোৱাৰিলে, ফেলাৰ হ'ল। তাৰপিছত ফাৰ্ম মানে বনাই দিয়া হৈছিলে, ষ্টাৰ্ট কৰা হৈছিলে। তাৰপিছত অসুবিধা আহিলে, তেতিয়া মানে চিন্তা কৰিলোঁ বিকল্প হিচাপে এই মৰাণত মানে প্ৰিমিয়াম বুলি এটা কোম্পানী আছে বুলি শুনিলোঁ। তেতিয়া তেওঁলোকৰ ওচৰলৈ গ'লোঁ। তেতিয়া মেনেজাৰ আছিলে, তেখেত এতিয়াও আছে, বৰ্তমানো আছে। তেখেত হ'ল বিচিত্ৰ নাৰায়ণ বৰুৱা। মানুহজন ভাল লাগে, আহে কেতিয়াবা, আমাক কেতিয়াবা সোধ পোছ কৰেহি, কেতিয়াবা আহে, ভিজিট কৰিবলৈ আহে। তেখেতেও সহায় কৰিলে। আমি তেতিয়া এগ্ৰিমেণ্ট কৰিলোঁ তেখেতৰ ওচৰতে। এগ্ৰিমেণ্ট কৰি প্ৰথম অৱস্থাত আহিবলৈ অলপ টান পাইছিলে, কাৰণ যিহেতু মৰাণৰ পৰা বহুতখিনি দূৰ হয়। হ'লেও কথাখিনি ভালকৈ আমি বুজাই ক'লোঁ, তেখেতলোকেও মানে সহায় কৰিলে। তেনেকৈ আমাক মানে পোৱালি প্ৰথম দিলে। তাৰপাছত এতিয়া মই তেখেতলোকৰ পৰাই মানে এতিয়ালৈকে পোৱালি লৈ আছোঁ আৰু। প্ৰথম অৱস্থাত আপোনাৰ মানে কিমান টকা আপুনি এই ফাৰ্মখন বনাবলৈ আপুনি খৰচা কৰিছিলে? খৰচা বুলি ক'লে তেতিয়া মোৰ ফাৰ্মত মানে যিখিনি বাঁহ ব্যৱহাৰ কৰিছোঁ এইখিনি মানে মোৰ ঘৰৰে প্ৰায় 80ডালমান লাগি যাব 1000 পোৱালিৰ কাৰণে মই বুলি ভাবিছোঁ আৰু। কিন্তু নহ'লগৈ, মোৰ অলপ কম হৈছে, ঘৰটো চাই পিনি অলপ সৰু হৈছে। কিন্তু 1000 কাৰণে হ'লে 80ডাল 90ডাল লাগিব বা 1000 পোৱালি ৰাখিবৰ কাৰণে। মানে কোম্পানী ফাৰ্মৰ যোনবিলাক আপোনালোকে কথা পাতিলে এতিয়া, তেখেতসকলে মানে একেবাৰে কম কিমান পোৱালি তেখেতসকলে দিয়ে? মানে তেখেতসকলে ন্যূনতম 1000 পৰা ষ্টাৰ্ট কৰে, কাৰণ তেখেতলোকৰ যাতায়াতী হেৰি এটা থাকে, তেখেতলোকে ভিজিট কৰেহি। মানুহ এজন মানে প্ৰতিদিনে আহে, LSজন আহে, গতিকে দানা চানা আহে। সেইটো কাৰণে মানে তেখেতলোকৰ মানে 500 400 এনেকৈ মানে হেৰি নাই, টাৰ্গেট নাই। 1000 হ'বই লাগিব। 1000 পৰা আপোনাৰ কিমান 2000 5000 6000 যিমান পাৰে ঘৰটো অনুপাতত। সেই মানে সেইকাৰণে 1000 জোখৰে আপুনি ঘৰ মানে ফাৰ্মখন বনাব লাগিব। হয়। বৰ্তমান আপুনি এই ফাৰ্মখনৰ পৰা আপোনালোকৰ যোনটো লাভ হয়, মানে যিহেতু বস্তুটো গোটেইটো কোম্পানী হয়, কিন্তু আপোনালোকক কি ধৰণে এই পইচাটো দিয়ে, মানে ইয়াৰ হিচাপটো কেনেকৈ কৰা হয়, মানে কি ধৰণে আপোনালোকক
পে'মেণ্টটো কৰে তেওঁলোকৰ এটা ছিষ্টেম আছে তেওঁলোকে মানে ডেইলি মেইনটেনেঞ্চৰ কাৰণে বহী এখন দিয়ে আমাক মানে কোনটো বেষ্টৰ কিমান কি ৰিজাল্ট হৈছে মানে সেইটো পোৱা যায় লাষ্টত DC এখনো দিয়ে তেওঁলোকে কি খৰচ হ'ল কি নহ'ল গোটেই এই তথ্যটো দিয়ে মানে এনেকুৱা হয় যে লাভালাভটো মানে পঞ্চায়তে ক'ব নোৱাৰি কিমান পাম কিমান নাপাম বা পাৰ কেজিত কিমানকৈ ধৰিব সেইটো ক'ব পৰা নাযায় কিন্তু যদি মানে পোৱালি দিলে প্ৰথম পোৱালি মডেলিটি কিমান হ'ল বা দানাটো কেনেকৈ খাইছে ৱেটটো কিমান দিছে সেইটোৰ ওপৰত হেৰি হৈ মানে FCR পইণ্ট এটা দিয়ে সেই পইণ্টৰ ওপৰত ডিপেণ্ড কৰি মানে FCRটো সদায় কমাবলৈ চাব লাগে বহীতকৈ যদি কমাব পৰা হয় তেতিয়া মানে 12 টকা 15 টকা হৈ যাব পাৰে পাৰ কেজি যদি মানে হেৰি হয় বহীতকৈ যদি বহুত বাঢ়ি যায় বাঢ়ি যোৱাটো বেয়া যদি বাঢ়ি যায় তেতিয়া মানে কি হয় হয়তো 5 টকা হ'ব পাৰে হয়তো 3 টকা হ'ব পাৰে হয়তো 2 টকালৈ আহিব পাৰে সেইটো নিজৰ কষ্ট কৰাৰ ওপৰত ডিপেণ্ড কৰিব হয় মেইনটেনেঞ্চ কৰাৰ ওপৰত হেৰি কৰিব বৰ্তমান আপুনি ধৰক হাইষ্ট আপুনি 1000 যদি পোৱালি আপুনি পালন কৰিলে তেতিয়া আপুনি হাইষ্ট এতিয়ালৈকে আপুনি কিমান মান পাইছে মানে 1000 পোৱালিত কেতিয়াবা অলপ বেছিকৈও দিয়ে 1100 দিয়ে ঠাণ্ডা দিনত হ'লে গৰম দিনত অলপ মানে যিহেতু গৰম হয় তেওঁলোকে মানে গাটো গোটেইটো গৰম হৈ যায় তেতিয়া মানে কি হয় গৰমৰ দিনত অলপ কমকৈ দিয়ে মই 23,000 তেনেকৈ পাইছোঁ মই 23,000-24,000লৈকে পাইছোঁ মানে 1000 পোৱালি তাত 1000 বুলি ধৰক 25,000লৈকে পাইছে বুলি ধৰিব পাৰিব হয় আপুনি এই ফাৰ্মখনৰ এতিয়া লালন পালনটো আপুনি নিজে কৰি আছে না মানুহ কেতিয়াবা লগায় আপোনালোকে কেতিয়াবা মানে হেৰি হয় এনেকুৱা হয় ভুচিটো লেতেৰা হৈ যায় লেতেৰা হোৱাৰ পাছত মানে এই কোঠাকৈ বদলাই থাকোঁ 3 দিন বদলাবলগীয়া হয় তেতিয়া মানে মানুহ বিচাৰিবলগীয়া হয় আৰু ভেকচিনৰ সময়ত মানে কাৰোবাক কেতিয়াবা বিচাৰোঁ আৰু তেনেকুৱাকৈ ভেকচিন মৰা কেইদিন 3 দিন মাৰোঁ যে আৰু ইয়াত দানাটো আপোনালোকে কেই টাইম দিয়ে এতিয়া দানা তেনেকৈ সৰু অৱস্থাত 2 টাইম দিলেও হয় একেবাৰে সৰু অৱস্থাততো মানে যেতিয়া তেতিয়া দিবলগীয়া হয় যেতিয়া নেকি খাই দিয়ে অলপ পাছত আকৌ দিবলগীয়া হয় আৰু এতিয়া মাজতে মানে কি হয় 2 টাইম দিলেও হয় ৰাতিপুৱা আৰু গধূলি দিলেও হয় পৰাপক্ষত দানাটো কমকৈ দিব লাগে ঘনাই দিব লাগে তেনেকুৱা আৰু পানীবিলাক আপোনালোকে মানে এইটো টাইমে চেঞ্জ কৰি থাকে নে 3বাৰ গৰম দিনত 3বাৰ হেৰি কৰিলে ভাল এতিয়া আপোনাৰ ইয়াত মই বুক দেখা পাইছোঁ বু মানে আপোনাৰ ইয়াতে লগতে দুজনে মিলি তেনেকৈ চলাই আছোঁ আৰু ঠিক আছে এতিয়া আপুনি এই ফাৰ্মখনৰ পৰা আপুনি নিজে সুখী হৈছে নাই মানে ধৰক যিটো আপুনি পাবলগীয়া পাই আছে তাৰ কাৰণে আপুনি এই ফাৰ্মখন চলাই আপুনি সুখী হৈছেনে সুখী বুলিয়ে ক'ব লাগিব যিহেতু নহ'লেতো মই কিবা এটা কৰিবলগীয়া হ'লে কিবা এটা চিন্তা কৰিবলগীয়া হ'লে আজিকালিতো বস্তুবোৰ দাম বহুত বেছি গতিকে পৰিয়ালটো চলা মানে ইমান সহজ নহয় গতিকে ইয়াৰ যোগেদি মই ঘৰতো কাম কৰিব পাৰিছোঁ ইয়াত এতিয়া একেৰাহে লাগিব নালাগে হয়তো 1 ঘণ্টা লাগিলোঁ কেতিয়াবা 2 ঘণ্টা লাগিলোঁ তাৰপিছত মানে আকৌ ৰাতি তেনেকৈ পিছ টাইমত 2 ঘণ্টা লাগিলোঁ তেনেকৈ মোৰ হেৰি হৈ গৈছে কামখিনি এতিয়া ঘৰতো কাম হৈছে মানে ঘৰত থাকি ধুনীয়াকৈ কোম্পানী ফাৰ্ম এখন চলাব পাৰি নিশ্চয় এতিয়া মই আৰু এটা কথা আপোনাক সুধিব বিচাৰিছোঁ যে আমাৰ গাঁৱৰ যোনবিলাক ল'ৰা এতিয়া কিবা এটা কৰিম বুলি ভাবি আছে তেখেতসকলে মানে উপায় নাপায় বহিৰাজ্যলৈ গুচি গৈছে বহিৰাজ্যৰ পৰা যদি তেখেতসকলে তালৈ নগৈ যদি ঘৰতে এই ফাৰ্মখন কৰি তেখেতসকলে 30 পৰা 40 দিনত 25,000 টকা পাব তাৰ বিষয়ে আপুনি কি ক'ব মানে কি আপুনি তেওঁলোককতো মই এইটোৱে ক'ম যে মই যিখিনি অভিজ্ঞতা হৈছে 3 বছৰৰ পৰা গতিকে তেখেতলোকে কোনোবাই কৈছে সেইটো মই বাধা দিব নাযাওঁ বা কিবা হেৰি নকওঁ কিন্তু মানে যদি কষ্ট কৰিবলৈ তেওঁলোকে যিটো কয় তাততো কষ্টই কৰিবলগীয়া হয় তেওঁলোকে যদি গাঁৱত থাকিও মানে সেইখিনি যদি কষ্ট মোৰ পাতি লয় কৰিম বুলি যদি মনোবলটো মানে সবল কৰি ৰাখে তেতিয়া নিশ্চয় পাৰিব তেওঁলোকে মানে যদি 3টা বা 4টা লগ খাই ল'লে লগ খাই পিনি 5,000 6,000 তেনেকৈ পুহিব পাৰিলে তেতিয়া মানে সেইটো যথেষ্টখিনি উপকৃত হ'ব উপকৃত হ'ব আৰু স্বতন্ত্ৰীয়া হ'ব তেওঁলোকে মানে অভাৰ টাইম কৰিব নালাগে তাততো বহুত কষ্ট কৰিব লাগে চাগে তেখেতসকলে এতিয়া তাত 12 ঘণ্টা ডিউটি কৰি 8ৰ পৰা মাত্ৰ 12,000 টকাৰ বিনিময়ত তাত কাম কৰি আছে যদি তেখেতসকলে ঘৰতে আহি পিনে কৰে নিশ্চয় উপকৃত হ'ব নিশ্চয় যদি আপোনাৰ এতিয়া কোনোবাই নতুনকৈ কোম্পানী ফাৰ্ম কৰিব বিচাৰিছে তেতিয়াহ'লে এই ঘৰটো কিমান চাইজ আৰু কিমান ডাঙৰ কিমান ওখ হ'ব লাগিব আপুনি এবাৰ ভালকৈ কৈ দিবচোন ঘৰটো মানে মোৰ ঘৰটো এতিয়া যিটো ঘৰ বনাইছোঁ এইটো মানে তেওঁলোকৰ হেৰিত পৰা নাই আচলতে তলখনটো নেকেটে হ'ব লাগে প্ৰায় 1 ফুট 8 ইঞ্চি এনেকুৱা হ'লেও হৈ যায় তাৰপাছত মানে ওখৰটো মানে সাধাৰণতে হেৰি হ'ব লাগে 7 ফুট হ'বই লাগে মানে ফুটতকৈ মোৰ এতিয়া আমাৰ প্ৰায় 6 ফুট আছে গতিকে 6 ফুটতকৈ ওখ হ'ব লাগে 7 ফুট 4.5 ফুট হ'বই লাগে তাৰপাছত মানে আপুনি বহলটো
24 ফুট কৰিব পাৰে 23 ফুটো কৰিব পাৰে কিন্তু দীঘলটো আপোনাৰ যিমান হয় আৰু যিমান আপুনি পোহে ধৰক 5,000 পোহে 4,000 পোহে দিশ প্ৰস্থ দুইটা মাৰি দিলে মানে কেলকুলেশ্যন কৰিলে প্ৰায় 1 ফুট কিবা ইঞ্চিকে লাগে 2 ইঞ্চি 3 ইঞ্চিকে লাগে মানে এটা কুকুৰাৰ কাৰণে স্কোৱাৰ ফুট হিচাপত গতিকে সেইটো ওলাই পৰে গতিকে 5,000 যদি ওলাই তেতিয়া মানে 4,500 মান পুহিব পাৰিব স্কোৱাৰ ফুট হিচাপত যদি ওলাই তেনেকুৱা আৰু কোনোবাই কণ্টেক্টটো কেনেকৈ কৰিব এতিয়া ধৰক কোনোবাই কৰিম বুলি ভাবিছে তেখেতসকলে আপোনাক কণ্টেক্ট কৰিলেও ধৰক গম পাব তেতিয়া তেখেতে পাব নিশ্চয় আৰু মানে এনেকুৱা আজিকালি এতিয়া ৰাজগড়তে অফিচটো আহিছে আগতে মৰাণত আছিলে তেনেকৈ আৰু কেইবাটাও কোম্পানী আছে অকল প্ৰিমিয়ামে নহয় সোনা বুলি এটা কোম্পানী আছে IB বুলি আছে তেনেকৈ কেইবাটাও কোম্পানী আছে আৰু কি কি আছিলে মই নাজানিছোঁ বাৰু টাটাও দিয়ে বুলি কোৱা শুনিছোঁ টাটা বুলি এটা কোম্পানী আছে তেনেকৈ এগ্ৰিমেণ্ট কৰিব লাগে কৰে মুঠতে ইচ্ছা কৰিলে তেওঁলোকে যদি ইচ্ছা কৰে পুহিম বুলি মনত যদি হেৰি কৰি লয় নিশ্চয় সুবিধাটো পাব মানে তাত গৈ এগ্ৰিমেণ্ট কৰিব লাগে নেকি হয় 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 আমাৰ যিজন মেনেজাৰ ছাৰ মানে বিচিত্ৰ নাৰায়ণ বৰুৱা তেখেতেও সহায় কৰিব এই ক্ষেত্ৰত এতিয়াতো ওচৰলৈ আহিলে প্ৰথম অৱস্থাত ধৰক অলপ অসুবিধা পাইছিলে দূৰ জেগাত এতিয়াতো ওচৰলৈ আহিলে ৰাজগড় অফিচ হ'ল গতিকে আমাৰ ওচৰৰ যদি কোনোবাই ইচ্ছা কৰে তেওঁৰ লগত হ'লেও কণ্টেক্ট কৰিব পাৰে বা মোক সুধিলেও মই কিছুমান কথা ক'ম আপুনি এই কোম্পানী ফাৰ্মৰ পৰা স্বাৱলম্বী হ'ব পাৰিব বুলি আপুনি ভাবেনে পাৰিব নিশ্চয় যিহেতু আজিকালিচোন ভাৰত চৰকাৰে হওক বা অসম চৰকাৰে হওক খেতিপথাৰৰ ওপৰতো গুৰুত্ব দিছে মানে খেতি মানে আগৰ বা গৰু ম'হে কৰা খেতিটো নহয় আজিকালি আধুনিক পদ্ধতিৰে খেতি কৰিব পাৰি যিকোনো অকল মানে কুকুৰা বুলিয়ে নহয় যদি ইচ্ছা কৰে আজিকালি দেখিছোঁ ছাগলী পুহি গাহৰি পুহি তেনেকৈও মানে লাভান্বিত হৈছে গতিকে মনত খালি এটা হেৰি লাগিব যে সবল মন লাগিব তেওঁলোকে মনটো বান্ধিব লাগিব যে মই কৰিম মই পাৰিম তেনেকুৱা এটা হেৰি এটা ৰাখিব লাগিব আৰু কৰিলেতো মনত যদি হেৰি এটা থাকে একাগ্ৰতাটো থাকে নিশ্চয় পাৰিবই সফল হ'বই শেষত কি ক'ব আপুনি আমাৰ নৱপ্ৰজন্মক শেষত এইটোৱে ক'ম যে অকল চাকৰিমুখী নহয়েই তেওঁলোকে মানে এই খেতিৰ হেৰিটো মানে গুৰুত্ব দিব লাগে অকল এইটো বুলিয়ে নহয় কুকুৰাই যে পুহিব লাগিব এইটো নহয় সেইটো নকওঁ মই তেওঁলোকে মানে হেৰি অনুযায়ী তেওঁলোকে যিটো বাছি ল'ব বিচাৰে তেওঁলোকে যিটো মানে হেৰি তেনেকুৱা ধৰণে হেৰি আগবাঢ়ি মানে অসমখনৰ লগতে গোটেই মানে নিবনুৱা যিটো মানে আজি যিটো হেৰি হৈছে পৰিৱেশ হৈছে গতিকে সেইখিনি বাহিৰলৈ নগৈও মানে তেওঁলোকে ধুনীয়াকৈ আৰামছে কৰিব পাৰে তেনেকুৱা স্থল আছে আপোনাৰ আৰু ভৱিষ্যত পৰিকল্পনা কি আছে এই ফাৰ্মখন আৰু ডাঙৰ কৰাৰ কিবা ভাবিছোঁ মনতে ভাবি থৈ দিছোঁ যে কিমানখিনি কৰিব পাৰোঁ ধৰক অলপ ডাঙৰ কৰিম বুলি এটা হেৰি আছে আৰু তাৰ উপৰি মই ভৱিষ্যতে গাহৰিও লগতে পুহি যাম বুলি ভাবিছিলোঁ তেনেকৈ অকণমান 2-এটা পুহিছোঁ বাৰু এতিয়া হেৰি হিচাপে মাংস হেৰি হিচাপে কিন্তু পোৱালি হেৰি কৰা নাই প্ৰডাক্ট কৰা নাই মোৰ তেনেকুৱা এটা হেৰি আছে ভৱিষ্যতে পাৰিলে ছাগলীও মানে লোকেল ছাগলী হ'লেও ৰাখিম বুলি ভাবিছোঁ টাইম লাগিব সময় লাগিব খালি মনতে মানে হেৰি কৰি ৰাখিছোঁ আৰু তেনেকুৱা শুভেচ্ছা থাকিল আপোনালৈ আৰু আপোনাৰ আশাবোৰ পূৰণ হওক তাৰে আমাৰ PG আছামৰ তৰফৰ পৰা আপোনাক শুভেচ্ছা থাকিল আপোনালৈও আজি আহি মোক মোৰ সাধাৰণ ফাৰ্মখনত দেখা এটা কৰি আপুনি মানে মোক উপকৃত কৰিছে যথেষ্ট মনোবল দিছে মনত শক্তি দিছে গতিকে আপোনালৈও মই অশেষ কৃতজ্ঞতা থাকিলে নমস্কাৰ ধন্যবাদ বাৰু